Johnson's bihuoti buari agborhaise. Johnson's always does best for baby. Hojuk korise. Live Cure sugar free 3-in-1 syrup and capsules. Rasta Insta and Bhogali Jalpan. O jano. নমস্কাৰ, মই নীলোৎপল ৰায় চৌধুৰী আৰু মই বন্যা, আৰু আমাৰ আসাম টক্সৰ তৰফৰ পৰা এক বিশেষ প্ৰচেষ্টা লোৱা হৈছে। কি নীলোৎপল? আমি প্ৰচেষ্টা লৈছোঁ যে অসমত প্ৰতিভাৰ অভাৱ নাই। এনে বহু বোৱাৰী আছে যিসকল বোৱাৰীৰ হেঁপাহ আছে বিহু নাচিবলৈ, যিসকলৰ বহু প্ৰতিভা আছে, কিন্তু তেওঁলোকে এখন উপযুক্ত মঞ্চ পোৱা নাই। আমি সুযোগ দিয়াৰ প্ৰয়াস এটা চলাইছোঁ, ক্ষুদ্ৰ এটা প্ৰয়াস চলাইছোঁ আসাম টক্সে সেইসকল বোৱাৰীক, যিসকল বোৱাৰীৰ হেঁপাহ আছে বিহু নাচিবলৈ, আৰু তেওঁলোকক আমি আমাৰ মঞ্চখন দি ইয়াত তেওঁলোকৰ প্ৰতিভা দেখুৱাবৰ বাবে আমি অলপ প্ৰয়াস চলাইছোঁ, তেওঁলোকক সুযোগ আমি দিছোঁ। সেয়ে আমি অনুষ্ঠিত কৰিছোঁ আসাম টক্সৰ এই বিশেষ অনুষ্ঠান বিহুৱতী বোৱাৰী। রূপে হের রঙিলি, রূপে হের পমিলি।
দেহানু জ্বলা কলা দেহানু জ্বলা কলা করে ওই হাতে গামে খারু ও বানয় কোনে দিলে বারু ইডিঙি জুনে বিড়ি ই বান্ধই কোনে দিলে বারু ইলরিলে জুনুকা ই বোলে কি কব ভুল ই কবলে কি কব ভুল ই বান্ধই ও এ হাততে ওই যে তুকা হাততে ওই যে তুকা হাততে ওই যে তুকা